নমস্কাৰ, মই ডাক্তৰ সংগীতা দত্ত, মনোৰোগ বিশেষজ্ঞ। আমি আমাৰ পিতৃ মাতৃসকলক খুব ভাল পাওঁ, নহয় জানো? কেতিয়াবা আমি কল্পনা কৰিব পাৰিমনে যে যি পিতৃ মাতৃয়ে আমাক তুলি তালি ডাঙৰ কৰিছে, আমাক মানুহ কৰিছে, সেই পিতৃ মাতৃয়ে এদিন আমাকো পাহৰি যাব পাৰে? হয়, এইটো আমি কল্পনাও কৰিব নোৱাৰা এটা কথা। কিন্তু কেতিয়াবা কেতিয়াবা কিছু সংখ্যক পৰিয়ালৰ কাৰণে ই এক কঠোৰ বাস্তৱ হ'ব পাৰে। হয়, আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ ডিমেনছিয়াৰ বিষয়ে। ডিমেনছিয়া এটা মানসিক ৰোগ নহয়। ডিমেনছিয়া আচলতে ডিমেনছিয়া বুলি ক'লে কেইবাবিধো ডিমেনছিয়া বা কিছু সমস্যাক আমি আলোচনা কৰিবলৈ চেষ্টা কৰিছোঁ। আটাইতকৈ বেছিকৈ দেখা বিধ ডিমেনছিয়া, অৰ্থাৎ যি প্ৰকাৰৰ ডিমেনছিয়া আটাইতকৈ বেছিকৈ আমি দেখোঁ, যাক আমি মষ্ট কমন বুলি ক'ব পাৰোঁ, সেইটো হ'ল আলজাইমাৰ্ছ ডিজিজ বা আলজাইমাৰ্ছ ডিমেনছিয়া। ইয়াৰ বাহিৰে ভাস্কুলাৰ ডিমেনছিয়া, ফ্ৰণ্টো টেম্পৰেল ডিমেনছিয়া, লিউই বডি ডিমেনছিয়াও অন্য কিছু ধৰণৰ অন্য প্ৰকাৰৰ ডিমেনছিয়া বুলি আমি ক'ব লাগিব। আলজাইমাৰ্ছ ডিমেনছিয়া সাধাৰণতে 60 বছৰৰ ওপৰৰ লোকসকলৰ হয়। ইয়াৰ কিছুমান লক্ষণ আছে। ইয়াৰ প্ৰধান লক্ষণ হ'ল স্মৃতি শক্তি হ্ৰাস পোৱা, অৰ্থাৎ মেমৰি লছ। সাধাৰণতে নতুন কথাবিলাক মানুহজনে পাহৰি যায়, কাৰণ আমি যিটো কওঁ শ্বৰ্ট টাৰ্ম মেমৰি, সেইটো যথেষ্ট কমি যায়। অৰ্থাৎ চাবি কোচা ক'ৰবাত থৈ তেওঁ পাহৰি যাব পাৰে, ৰান্ধি থাকোঁতে ভাতত বা দাইলত নিমখ দিবলৈ পাহৰি যাব পাৰে, আলহী কোন আহিছিল আজি সেইটো পাহৰি যাব পাৰে, এনেধৰণৰ কথা, বা ভাত খাই পাহৰি যাব পাৰে। কিন্তু অতীতৰ কথাবিলাক আৰম্ভণিতে মনত থাকে, অৰ্থাৎ কোনখন বিদ্যালয়ত তেওঁ পঢ়িছিল মনত থাকিব, শৈশৱৰ বন্ধুসকলক তেওঁ মনত ৰাখিব পাৰে, বা কাক বিয়া পাতিছিল, বা ল'ৰা ছোৱালীকেইটা, সেইটো প্ৰথম অৱস্থাত মনত থাকে। লাহে লাহে ডিমেনছিয়া বঢ়াৰ পিছত অতীতৰ স্মৃতিবিলাকো ক্ৰমান্বয়ে হ্ৰাস পাবলৈ ধৰে। ইয়াৰ বাহিৰে মানুহজনৰ ব্যক্তিত্বৰ পৰিৱৰ্তন ঘটে। যেনে এজন ব্যক্তিয়ে যদি আগতে, উদাহৰণস্বৰূপে কৈছোঁ, যে আগতে মানুহৰ লগত মিলিজুলি থাকিবলৈ ভাল পাইছিল, কথা বতৰা পাতি ভাল পাইছিল, নতুনকৈ তেওঁ অকলশৰে থাকিবলৈ বেছি ভাল পাবলৈ ধৰিছে। এজন একেবাৰে খং নকৰা মানুহ, খঙাল নাছিল তেওঁ, নতুনকৈ তেওঁ খঙাল হ'ব পাৰে। আগতে তেওঁ কাকো সন্দেহ নকৰিছিল, নতুনকৈ তেওঁৰ পত্নীক সন্দেহ কৰিবলৈ ধৰিব পাৰে। ইয়াৰ বাহিৰে টোপনিৰ সমস্যা আহিব পাৰে, নিশা টোপনি নাহিব পাৰে, দিনৰ ভাগত শুই থাকিব পাৰে, আৰু কেতিয়াবা দিনতো তেওঁ নোশোৱা হৈ যাব পাৰে। তাৰ বাহিৰে দৈনন্দিন কাম কাজ ক্ৰমান্বয়ে তেওঁ কৰিব নোৱাৰা হৈ যায়। যেনেকে চোলাটো নিজে পিন্ধা বা গা পা ধোৱা, এই ধৰণৰ যিবিলাক নিজৰ কাম থাকে, সেই কামবিলাকো কি কামবিলাক কৰাটো তেওঁৰ যথেষ্ট অসুবিধা হ'বলৈ ধৰে। ইয়াৰ বাহিৰে বহু সময়ত ৰাস্তা পদূলি তেওঁ পাহৰি যায়। কেতিয়াবা তেওঁ অতীতৰ ঘৰখনকে নিজৰ ঘৰ বুলি ভাবে আৰু বৰ্তমান যিখন ঘৰত থাকে সেইখন নিজৰ ঘৰ বুলি নেভাবে, যাৰ ফলত কেতিয়াবা তেওঁ বৰ্তমানৰ ঘৰখন এৰি শৈশৱৰ ঘৰখন বিচাৰি ফুৰিব পাৰে, ৰাস্তালৈ ওলাই গৈ ৰাস্তা বা বাট হেৰুৱাব পাৰে। এই ধৰণৰ ঘটনা আমি ডিমেনছিয়া পেচেণ্টৰ মাজত বা ডিমেনছিয়া ৰোগী এজনৰ মাজত দেখোঁ। কেতিয়াবা খোৱা বোৱাও তেওঁ কমিব পাৰে বা বাঢ়ি যাব পাৰে। ক্ৰমান্বয়ে তেনেকুৱা এজন লোক শিশু হৈ পৰে, অৰ্থাৎ তেওঁ প্ৰাপ্তবয়স্ক এজনৰ নিচিনা আচৰণ নেদেখুৱায়। জেদ বাঢ়ে, শিশুৰ নিচিনা আমি তেওঁক আকৌ যত্ন ল'বলগীয়া হয়। চাওকচোন বাৰু, আমাৰ পিতৃ মাতৃ যোনে আমাক ইমান যত্ন কৰি, যত্ন লৈ ডাঙৰ দীঘল কৰিছিল, এটা এনেকুৱা দিন আহি পৰে তেওঁলোকৰ জীৱনত যে আমি তেওঁলোকক শিশুৰ নিচিনাকৈ লালন পালন কৰিবলগীয়া হয় ডিমেনছিয়া হৈ থাকিলে। অতি দুৰ্ভাগ্যজনক, ডিমেনছিয়াৰ কাৰণসমূহৰ কথা এতিয়াও বৈজ্ঞানিক গৱেষণাই থিৰাংকৈ ক'ব পৰা নাই। কিন্তু এটা কথা জানি থ'ব লাগিব যে ভাস্কুলাৰ ডিমেনছিয়াৰ ক্ষেত্ৰত মধুমেহ বা ডায়েবেটিছ ৰোগ বা হাইপাৰটেনশ্যন বা উচ্চ ৰক্তচাপ, হাইপাৰলিপিডিমিয়া বা তেজত চৰ্বিৰ পৰিমাণ যদি বেছি থাকে এনেকুৱা ধৰণৰ, বা হৃদৰোগ, এইবিলাক ৰোগত ভুগি থকা ব্যক্তিৰ ক্ষেত্ৰত ভাস্কুলাৰ ডিমেনছিয়া অতি সোনকালে আৰম্ভ হ'ব পাৰে। গতিকে আমি নিজৰ শাৰীৰিক ব্যায়ামেই হওক, খাদ্যৰ ক্ষেত্ৰত আমি পুষ্টিকৰ খাদ্য খোৱাই হওক, বা আমাৰ লাইফষ্টাইল, এইবিলাকৰ ওপৰত যিবিলাক ইতিবাচক আমি পদক্ষেপ কিছুমান ল'বই লাগে, সেইবিলাক আমি লৈ থাকিব লাগিব। কিয়নো যদি আমাৰ এনেকুৱা কিছুমান লাইফষ্টাইল ডিজিজ হৈ যায়, তেতিয়াহ'লে অতি সোনকালে আমি ডিমেনছিয়াত ভুগিব পাৰোঁ।
ইয়াৰ বাহিৰে বহু সময়ত ভিজুৱেল হেলুচিনেশ্যন হ'ব পাৰে, বিশেষকৈ লিউই বডি ডিমেনচিয়াত, অৰ্থাৎ কোনো ব্যক্তি মোৰ সন্মুখত নাই কিন্তু মই কাৰোবাক দেখিব পাৰোঁ, কোনো বস্তু মোৰ সন্মুখত নাই মই সেই বস্তুটো দেখিব পাৰোঁ, ভয় খাব পাৰোঁ। ইয়াৰ বাহিৰে অডিটৰী হেলুচিনেশ্যন হ'ব পাৰে, যেনেকৈ কোনোবাই যেন মোক কাণত কথা কোৱা নাই, কোনো মোৰ কাষত নাই, তথাপিও মই মানুহৰ মাত শুনিব পাৰোঁ, অন্য শব্দ শুনিব পাৰোঁ। বহু সময়ত লেংগুৱেজ, অৰ্থাৎ আমি মনৰ ভাৱ, কমিউনিকেশ্যন বুলি যদি মই কওঁ, মনৰ ভাৱ যিধৰণে আদান প্ৰদান কৰোঁ, মই কিবা এটা অনুভৱ কৰিছোঁ, মোৰ অনুভূতি মই প্ৰকাশ কৰিব পৰা যিটো এটা ক্ষমতা ভাষাৰ মাধ্যমেৰে, সেইটোও কমি যায় ডিমেনচিয়াৰ এজন ৰোগীৰ ক্ষেত্ৰত। এটা চোলাৰ বুটাম মৰা বা পেচাব পায়খানা নিজে কৰা, এইবিলাকো কিন্তু দৈনন্দিন জীৱনৰে খুব বেছি জৰুৰী কাম, সেইবিলাকতো লাহে লাহে এজন ডিমেনচিয়া ৰোগীয়ে সহায় বিচাৰিবলৈ ধৰে। তেওঁ নিজে কৰিব নোৱাৰা হয়, তেওঁক এছিষ্টেঞ্চৰ দৰকাৰ হয়, অৰ্থাৎ কোনোবা এজন দ্বিতীয় ব্যক্তিয়ে তেওঁক সহায় কৰিবলগীয়া হয়। ডিমেনচিয়াৰ সঠিক কাৰণ এতিয়াও বৈজ্ঞানিক গৱেষণা হৈছে যদিও আমি সঠিক থিৰাংকৈ ক'ব নোৱাৰোঁ, তথাপিও কিছুমান এমাইলয়েড প্লাক্স আৰু কিছুমান টেংগলছ, নিউৰোফিব্ৰিলাৰী টেংগলছ বুলি কোৱা হয়, সেইবিলাকে আমাৰ স্নায়ু, মস্তিষ্কত থকা স্নায়ুতন্ত্ৰক নষ্ট কৰে বুলি কোৱা হয়, তাৰ ফলতে ডিমেনচিয়া হয়। কেতিয়াবা ই বংশগতও হ'ব পাৰে। তাৰ বাহিৰে ডিমেনচিয়া যাতে আমাৰ নহয়, আমাৰ মন মগজু যাতে খুব সক্ৰিয় হৈ থাকে, তাৰ বাবে কিছুমান পদক্ষেপ আমি গ্ৰহণ কৰিব পাৰোঁ প্ৰতিৰোধ হিচাপে। সেইটো হ'ল, সক্ৰিয় হৈ থাকিবলৈ কিতাপ পঢ়াটো খুব জৰুৰী, নিজৰ দৈনন্দিন কামখিনি নিজে কৰাটো খুব জৰুৰী, বজাৰ সমাৰ নিজে কৰাটো খুব জৰুৰী, আনৰ ওপৰত নিৰ্ভৰ কৰি নিজে একেবাৰে বিকলাংগ হৈ যদি পৰোঁ, বিশেষকৈ মানসিক স্তৰত, তেতিয়াহ'লে ডিমেনচিয়া সোনকালে হ'ব, আৰু নিশ্চয় শাৰীৰিক স্তৰতো হ'বই, কাৰণ মধুমেহ বা উচ্চ ৰক্তচাপে আমাক হেঁচা মাৰি ধৰিব, তেতিয়া ভাস্কুলাৰ ডিমেনচিয়া হ'ব। গতিকে শৰীৰ আৰু মনটো যাতে আমি সক্ৰিয় ৰাখোঁ, ক্ৰছৱৰ্ড পাজলৰ কথা কোৱা হয়, পুষ্টিকৰ খাদ্য, বিশেষকৈ সেউজীয়া শাক পাচলি, মাছ মাংস কমকৈ খালেও হয়, কিন্তু মাছত অমেগা থ্ৰী ফেটি এচিড থাকে, যিটোৱে ডিমেনচিয়াৰ পৰা আমাক কিছু ক্ষেত্ৰত বচাই ৰাখিব পাৰে। সক্ৰিয় মন এটাৰ কাৰণে দবা খেল, লুডু খেলা, বা নতুন নতুন কিছুমান কৌশল শিকা, নতুনকৈ সংগীত শিকা, নতুনকৈ বাদ্যযন্ত্ৰ বজাবলৈ শিকা, এনেকুৱা নতুন গাড়ী চলাবলৈ শিকা, এই বস্তুবিলাক নতুনকৈ যেতিয়া কিবা এটা আমি শিকোঁ, নতুনকৈ আমাৰ মস্তিষ্কত কিছুমান স্নায়ু গঠিত হয় যিবিলাকে সেই বেয়া হৈ যোৱা স্নায়ুখিনিক ৰিপ্লেচ কৰে, অৰ্থাৎ আকৌ নতুন স্নায়ুৰ জন্ম হয়, নতুনকৈ আমাৰ মস্তিষ্কটোৱে আকৌ চিন্তা কৰিবলৈ শিকে। গতিকে মগজুটো বা মনটোক মামৰে খাবলৈ কেতিয়াও নিদিব, কিন্তু এইটো থিৰাংকৈ কোৱাটো কঠিন যে তেনেধৰণে থাকিলে যে ডিমেনচিয়া নহ'বই। কেতিয়াবা সাধাৰণ সাধাৰণ কথা পাহৰি যোৱাটো আনকি মানসিক চাপৰো লক্ষণ হ'ব পাৰে, সেইটোৰ কাৰণে আপোনালোকে ভয় নাখাব যে আপোনালোকৰ ডিমেনচিয়া আৰম্ভ হৈছে। একেলগে যদি কেইবাটাও কাম আমি কৰিবলৈ চেষ্টা কৰোঁ, যাক আমি মাল্টিটাস্কিং বুলি কওঁ, তেতিয়াও কিন্তু কথা আমি পাহৰিব পাৰোঁ, যেনেকৈ চাবি কোচা ক'ত থলোঁ সেইটো পাহৰি যাব পাৰোঁ, তেতিয়া মানসিক চাপটো নিয়ন্ত্ৰণ কৰিলে সেইবিলাক সমস্যা নাইকিয়া হৈ যাব। হতাশাত ভুগি থাকিলেও মানুহৰ স্মৃতিশক্তি হ্ৰাস পায়, আৰু সেই অৱস্থাটোক আমি কেতিয়াবা কেতিয়াবা চুডো ডিমেনচিয়া বুলি কওঁ, অৰ্থাৎ মিছা ডিমেনচিয়া বুলি কওঁ। গতিকে যদি হতাশ হৈ আছে, হ'ব পাৰে যে আপুনি পাহৰি যোৱাৰ বা আপোনাৰ অন্যান্য যিবিলাক সমস্যা হৈ আছে সেইবিলাকৰ কাৰণ হতাশাহে, ডিমেনচিয়া নহয়। যদি আপোনাৰ সন্দেহ হয় যে ডিমেনচিয়া হৈছে আপোনাৰ পৰিয়ালৰ থকা এজন এনেকুৱা সদস্যৰ যিজন বয়োজ্যেষ্ঠ, তেতিয়াহ'লে আপুনি তেওঁক মনোৰোগ চিকিৎসকৰ ওচৰলৈ লৈ যাওক, আৰু তেতিয়া ভালকৈ পৰীক্ষা নিৰীক্ষা কৰিলে, কথা বতৰা পাতিলে, আমি মিনি মেণ্টেল ষ্টেটাছ এক্সামিনেশ্যন কৰোঁ, MMSE বুলি কওঁ, গতিকে কৰিলে আমি আন্দাজ কৰিব পাৰোঁ আৰু থিৰাংকৈ পৰীক্ষা নিৰীক্ষাৰ পিছত ক'ব পাৰোঁ যে সেইটো ডিমেনচিয়া হয় নে নহয়। যদিহে ডিমেনচিয়া হয়, তেতিয়াহ'লে কিছুমান ঔষধ পাতি আছে যিবিলাক দিলে ডিমেনচিয়া ৰোগটো যদি বহুত আগবাঢ়ি গৈছে ইতিমধ্যে, তেতিয়াহ'লে সম্পূৰ্ণ নাইকিয়া হৈ নাযায়, কিন্তু ৰোগৰ গতি আমি হ্ৰাস কৰিব পাৰোঁ। আৰু বহু সময়ত আমি কিছুমান সমস্যা, যেনে টোপনিৰ সমস্যা বা উগ্ৰতা বা হেলুচিনেশ্যন বুলি যে কৈছিলোঁ, সেইবিলাক বস্তু সম্পূৰ্ণকৈ নাইকিয়া কৰিব পাৰোঁ, খোৱা বোৱাও তেতিয়া বহু ক্ষেত্ৰত ভাল হৈ যায়। ইয়াৰ বাহিৰে চাইক'থেৰাপি বা কাউন্সিলিঙো কেতিয়াবা দৰকাৰী হয়। ডিমেনচিয়া যিটো পৰিয়ালত এজন ব্যক্তিৰ হৈছে, কেৱল সেই ব্যক্তিজনেই ভোগা নাই, ইতিমধ্যে মই কোৱাৰ নিচিনাকৈ এইটো যথেষ্ট কষ্টকৰ পৰিয়ালৰ আন সদস্যৰ কাৰণেও, গতিকে তেওঁলোকেও যথেষ্ট কষ্ট পায়। বহু সময়ত সজাগতাৰ অভাৱৰ কাৰণে তেওঁলোকে ধৰিবই নোৱাৰে যে কি হৈছে আৰু কি পদক্ষেপ ল'ব লাগে, গতিকে ফেমিলি কাউন্সেলিঙো খুব দৰকাৰী।
আৰু তেনে এজন ব্যক্তিয়ে ডিমেনশিয়াৰ আৰম্ভণিতে তেওঁ বুজি পায় যে তেওঁ নিজৰ দৈনন্দিন কাম কৰিব পৰা নাই, তাৰ বাবে তেওঁ যথেষ্ট লাজো পায় আৰু তাৰ কাৰণে তেওঁ বহু সময়ত মানুহৰ পৰা আঁতৰি থাকিবলৈ চেষ্টা কৰে। গতিকে তেনে এজন ব্যক্তিক কি ধৰণে আমি তেওঁৰ জীৱনটো আগুৱাই নিয়া উচিত সেই ক্ষেত্ৰতো যথেষ্ট পৰিমাণে কাউন্সেলিঙৰ দৰকাৰ। মেডিচিটি আদিত্য জি এছ ৰোডত অৱস্থিত এটা এনেকুৱা এটা প্ৰতিষ্ঠান য'ত আমি ডিমেনশিয়া বা ডিমেণ্টেডসকলৰ কাৰণেও আমি চিকিৎসা আগবঢ়াওঁ। মই ডাক্তৰ সংগীতা দত্তই লগতে মোৰ সহকৰ্মীসকল, বিশেষকৈ কিছুমান ক্লিনিকেল চাইক'লজিষ্টে কাম কৰে, লগত কাউন্সেলৰ যে কাম কৰে, আমি চেষ্টা কৰোঁ যাতে প্ৰত্যেকজন বয়োজ্যেষ্ঠ যিসকল আমাৰ ওচৰলৈ আহিছে ডিমেনশিয়া হৈয়ে হওক বা অন্যান্য সমস্যালৈ হওক, আমি যাতে তেওঁলোকৰ প্ৰকৃত সমস্যাটো চিনাক্তকৰণ কৰিব পাৰোঁ আৰু তাৰ বাবে আমি চিকিৎসাও যাতে আগবঢ়াব পাৰোঁ। কেতিয়াবা হ'ব পাৰে যে আমি সম্পূৰ্ণৰূপে এজন ব্যক্তিক আৰোগ্য কৰিব নোৱাৰিব পাৰোঁ, তথাপিও তেওঁৰ অৱস্থাত যথেষ্ট উন্নতি আমি সাধন কৰিব পাৰোঁ যদিহে আমি চেষ্টা কৰোঁ। আপোনালোকৰো যদি এনেকুৱা কিবা এটা সমস্যা আছে তেতিয়াহ'লে আপোনালোকে এজন মনোৰোগ চিকিৎসকক যোগাযোগ কৰক আৰু নিশ্চয় আপোনালোকে সুফল পাব। আহকচোন আমি আমাৰ পিতৃ মাতৃসকল, আমাৰ অভিভাৱকসকল আৰু সমাজৰ বয়োজ্যেষ্ঠসকলৰ বাবে জীৱনটো অকণমান হ'লেও সহজ কৰি তোলোঁ। অহাবাৰ আকৌ এবাৰ আপোনালোকৰ ওচৰত উপস্থিত হ'মহি এটা নতুন বিষয় লৈ। তেতিয়ালৈ কুশলে থাকিব, নমস্কাৰ। এই ভিডিঅ'টি যদি ভাল পাইছে ইয়াক লাইক কৰক, ছাবস্ক্ৰাইব কৰক, শ্বেয়াৰ কৰক আৰু ইয়াৰ ওপৰত কমেণ্টো দিয়ক। ধন্যবাদ।